এয়া গোয়ালপাড়াৰ সূৰ্য মন্দিৰ আৰু এই সূৰ্য মন্দিৰত এতিয়ালৈকে আৱিষ্কৃত হৈছে বুদ্ধৰ মূৰ্তি বা ভগ্নাৱশেষ মূৰ্তিৰ জৈনৰ মূৰ্তি আৰু মূৰ্তিৰ ভগ্নাৱশেষ বিষ্ণু আৰু শিৱৰ মূৰ্তি আৰু মূৰ্তিৰ ভগ্নাৱশেষ আমি ইয়াৰে মিউজিয়ামত দেখিলোঁ। চতুৰ্থ শতিকাৰ বুদ্ধৰ মূৰ্তিৰো ভগ্নাৱশেষ ইয়াতে পোৱা গৈছে। তেনেদৰে প্ৰায় কোৱা হৈছে পঞ্চম ষষ্ঠ শতিকাৰ পৰা প্ৰায় দ্বাদশ শতিকালৈকে ইয়াতেই পোৱা গৈছে মূৰ্তিসমূহ বা ধ্বংসাৱশেষ। আৰু এইটোৱেই সেই মন্দিৰটো সূৰ্য মন্দিৰ। এয়া সেই ঐতিহাসিক গুহা। এনেদৰে ইয়াতে অসংখ্য স্তূপা আছে, বুদ্ধ স্তূপা এই এটা আৰু সেয়া বুদ্ধ স্তূপা। এই বুদ্ধ স্তূপাটোৰ ওচৰতে এটা কবিতা পাঠ কৰিছোঁ আমি গোটেইকেইটা আছোঁ এনেদৰে। বুদ্ধ স্তূপাৰ ওচৰত এটা প্ৰেমৰ কবিতা। তুমি আহিম বুলি নাহিলা খাল্লাচ পৃথিৱী, তুমি আহিম বুলি কথা দিছিলা সময় সূৰ্য গছৰ ডালবোৰেদি ধেনু ভিৰিয়াকৈ নামি অহাৰ ওপৰত, সংগী তোমাৰ বিষাদ ছায়াৰ সতে ঘড়ীৰ কাটাবোৰত দুলি দুলি তুমি আহিবা বুলি কথা দিছিলা। ময়ো এজন নিৰীহ কৃষকৰ দৰে তোমাৰ এই কথাতে পতিয়ন গৈছিলোঁ। নিজৰ মৃত্যুক ওফৰাই মই জি উঠিছিলোঁ, কিয়নো প্ৰেম জীয়া মানুহৰ অধিকাৰ, কিয়নো প্ৰেম জীয়া মানুহৰ অধিকাৰ। ইমান দিনে মই মৰি আছিলোঁ, এখন দুখৰ শ্মশানত দহি ছাই হৈ আছিলোঁ। ইমান দিন মই আছিলোঁ নিৰ্বাসিত নিজৰে পৰা, আজি তুমি আহিবা বুলি কথা দিছিলা সময় সূৰ্য গছৰ ডালবোৰেদি ধেনু ভিৰিয়াকৈ নামি অহাৰ ওপৰত। তুমি আহিবা এই কথা বিয়পি গৈছিল অলিন্দ জকৃত হাওঁ ফাওলৈ, এই কথাত জীপাল হৈ উঠিছিল তেজৰ শ্বেতকণাবোৰ, উশাহবোৰে লৰা ঢপৰা কৰি অপেক্ষা কৰিছিল তুমি আহিবা তুমি আহিবা। অতদিনৰ এই নীৰৱতাৰ অন্তত জাগি উঠাৰ পৰিকল্পনা কৰিছিলোঁ মই, ভূমিহীন খেতিয়কৰ মিছিলত লাল নিচান উৰুৱাৰ পৰিকল্পনা কৰিছিলোঁ, অতদিনৰ এই নীৰৱতাৰ অন্ত পেলাই ৰাইফেল তুলি লোৱাৰ পৰিকল্পনা কৰিছিলোঁ, অত্যাচাৰী মালিকৰ বুকুলৈ কাৰফাই টোৱাৰ কথা পৰিকল্পনা কৰিছিলোঁ, তুমি আহিবা এই কথাই সাহসী কৰি তুলিছিল মোক। পাহাৰৰ সিপাৰেদি সূৰ্য নামি গুচি গ'ল, পাহাৰৰ সিপাৰেদি সূৰ্য নামি গুচি গ'ল, পাহাৰৰ সিপাৰেদি সূৰ্য নামি গুচি গ'ল। সেউজীয়া পাতবোৰ গছৰ কলচীয়া ছবি হ'ল, ধপধপাই উৰি গ'ল চৰাইৰ বাহলৈ, ধপধপাই উৰি গ'ল চৰাই বাহলৈ। তুমি আহিম বুলি কথা দিয় নাহিলা মোৰ পৃথিৱী নিমিষতে খাল্লাচ, তুমি নাহিলা মোৰ বসন্ত ৰাস্তাবোৰৰ ঘোঁৰাবোৰক জগাই দিবলৈ খাল্লাচ পৃথিৱী, তুমি নাহিলা মোৰ তেজৰ চৰাইবোৰৰ শুভ জন্মদিনত খাল্লাচ পৃথিৱী, তুমি নাহিলা ভোকাতুৰ মোৰ পৃথিৱীৰ নিৰন্ন নাগৰিকক দিবলৈ এসাঁজ ভাত খাল্লাচ পৃথিৱী। মোৰ আত্মজাহৰ একুৰি প্ৰস্তাৱনাক তুমি দিব নোৱাৰিলা ভালপোৱাৰ একুৰি গোলাপ, তুমি আহিম বুলি কথা দিছিলা যুদ্ধৰ শোকাকুল ঋতুত, তুমি আহিম বুলি কথা দিছিলা যুদ্ধৰ শোকাকুল ঋতুত। তোমাক জনোৱাৰ কথা আছিল যুদ্ধ অভিমুখী মোৰ শেষ অভিবাদন, তুমি নাহিলা কিয় তুমি নাহিলা কিয়। এনেদৰে বুদ্ধ স্তূপবোৰো আপোনালোকক দেখুৱালোঁ সূৰ্য পাহাৰৰ এয়া। আৰু এইবিলাক প্ৰায় ষষ্ঠ শতিকাৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত বুলি লিখা আছে, কিন্তু চতুৰ্থ শতিকাৰো এনেকুৱা বুদ্ধ স্তূপ ইয়াতে পোৱা গৈছে। এইবিলাক চব বুদ্ধ স্তূপ এনেকৈ দেখিছে আপোনালোকে, গোটেই বুদ্ধ স্তূপ। এই এটা অন্য বুদ্ধ স্তূপ দেখিছে,
এনেদৰে অজস্র ইয়াতে বুদ্ধ স্তূপ আছে আৰু ইয়াত কিমান গৱেষণা হৈছে গম নাপাওঁ কিন্তু মাত্ৰ এদিনতে চাই শেষ কৰিব নোৱাৰি গতিকে কিছু দীঘলীয়া সময় লৈ আহিলে ইয়াতে ভাল লাগিব সকলোখিনি চাবলৈকে আৰু কেনেদৰে ইয়াতে বুদ্ধৰ এই বুদ্ধই কি বুলি ইয়াতে স্থান নিৰ্ণয় কৰিছিল বা তেওঁৰ শিষ্যসকলে সেয়াও এই গৱেষণাৰ বিষয়ে নিশ্চিতভাৱে আপোনালোকে যিসকলে জানে সেইসকলে কমেণ্টত জনাব কেনেদৰে বুদ্ধৰ এখন পীঠ ইয়াতে বা বুদ্ধ বিহাৰ এখন গঢ় লৈ উঠিছিলে এই পাহাৰৰ মাজত অৱশ্যে কিছু দূৰতে ব্ৰহ্মপুত্ৰও আছে গতিকে তেওঁলোকে পৰিভ্ৰমণ কৰি ইয়াতে আহি থিতা পেলোৱাটো অসম্ভৱ কথা নহয় এইখিনিকৈ আজিলৈকে সামৰিছোঁ ধন্যবাদ।